ডক্টৰৰ পৰামৰ্শ অনুযায়ী আৰু পাৰিলেতো আৰু প্ৰায় 15 দিনমান ৰাখিব লাগে, বেমাৰৰ কাৰণে নহয় ৰেষ্টৰ কাৰণে। গতিকে যাতে চিডিউলটো আমি নৰ্মেলাইজ কৰিব পাৰোঁ সেইটো কাৰণে আমি তেওঁক ৰেষ্টত থাকিব দিছোঁ। বুজাই আছোঁ, নাজানো কিমান দিন ৰাখিব পাৰোঁ, কিন্তু আমি বিচাৰিছোঁ যে এটলিষ্ট 1 উইকমানত যদি আমি ৰাখিব পাৰোঁ মানে তেওঁৰ কাৰণে মংগল। গতিকে সেইকাৰণে ভাবিছোঁ চাই লওঁ, এতিয়া ডিচাৰ্জ দিব খুজিলে আজিও দিব পাৰি, অহাকালিও দিব পাৰি, বা দুদিন পিছতো দিব পাৰি, কিন্তু যোৱাৰ লগে লগে যাতে তেওঁ মানে চিডিউলটো আকৌ চেঞ্জ হৈ নাযায় সেইটো কাৰণে আমি ট্ৰাই কৰিছোঁ, আমি চেষ্টা কৰিছোঁ যে এটলিষ্ট 1 উইকো যদি আমি ৰাখিব পাৰোঁ আমাৰ কাৰণে বা জুবিনৰ কাৰণে ভাল। তেওঁৰ বহুত কাম আছে, কাম কৰিব লাগে, সেইকাৰণে ইয়াতে গোটেই মিউজিক ছেটআপটো কৰি দিছোঁ, গোটেই মিউজিকৰ গোটেইখিনি কৰা হৈছে। গতিকে এইখিনি কৰি পেলাই যদি তেওঁক প্ৰায় এসপ্তাহলৈকে আমি ৰেষ্টত ৰাখিব পাৰোঁ, ডেফিনেটলি আমি এটা জুবিনৰ এটি নতুন ধাৰা সৃষ্টি কৰিব পাৰিম। তাত তেওঁ মিউজিক শুনাই যেতিয়া তেওঁৰ যিখিনি সৃষ্টি আছে গোটেই তাত চাউণ্ড বক্স বা তাত গোটেইখিনি মিউজিক বনাব পৰা যিখিনি এটা মানে অস্থায়ী এটা ষ্টুডিঅ' নিচিনাকৈ কৰি দিছোঁ, যাতে তেওঁ সেইখিনি কৰি শুনি ভাল পায়, গান শুনি ভাল পায়, কামখিনি কৰি ভাল পায়। গতিকে সেইটো পৰিৱেশ আনি দিব খুজিছোঁ। সেইটো আনি দিলে যদি এসপ্তাহ বা 15 দিন ৰাখিব পাৰোঁ সঁচাকৈ জুবিনৰ কাৰণে এইটো বৰ সুন্দৰ কথা হ'ব। তেওঁ গান শুনি সুন্দৰকৈ গায়ো আছে, মাজে মাজে বিচনাত বহি গান শুনি আছে, সেইটো আমাৰ কাৰণে ভাল লক্ষণ।